আমাৰ দাদাই ফূৰ্তি কৰি আছে দাদা আপুনি কাৰ কাৰণে হাত তালি বৰাই আছে আপোনাৰ ঘৰৰ মহিলাজনীৰ কাৰণে কিমান ঘৈণীয়েকক ভাল পাই দেখিছে নাই ঘৈণীয়েকে টকা পাব তেওঁ হাত চাপৰি বজাই আছে টকাটো পাই গিৰিয়েকক কোনে কোনে দিব হাত ডাঙকচোন কোনে কোনে পাব কোনে কোনে গিৰিয়েকক দিব নিদিয়ে কোনেও আৰু গিৰিয়েকবিলাকে যদি বিজেপিক ভোট নিদিয়ে কি হ'ব কি হ'ব ঘৰত জয়মতীৰ পাৱাৰ বেছি নে লাচিতৰ পাৱাৰ বেছি কাৰ পাৱাৰ বেছি এতিয়া মই এটাই বিচাৰি আছো যে আমাৰ মহিলাসকলে ঘৰত পুৰুষসকলক ক'ব যে চৰকাৰে আমাক অৰুণোদয় দিব লাখপতি বাইদেউ দিছে মেট্ৰিক পাছ কৰা হায়াৰ ছেকেণ্ডেৰী পাছ কৰা ছোৱালীবিলাকক পঢ়িব টকা দিব গতিকে তহঁতৰ কষ্ট অলপ কমি যাব গতিকে সকলোৱে নৰেন্দ্ৰ মোদীক ভোট দিব হ'বনে নাই ঘৰত সকলোৱে ইলেকশ্যনৰ এইকেইদিনটো ইলেকশ্যনৰ আলোচনা হৈয়ে থাকে আপোনালোকে সুধিব এই ৰেচন কাৰ্ড কাৰ দিনত পালোঁ বোলে বিজেপিৰ দিনত পালোঁ ৰেচন কাৰ্ডৰ পিছত পাঁচ কেজি চাউল বিনামূলীয়া কাৰ দিনত পালোঁ বিজেপিৰ দিনত পালোঁ বেমাৰ আজাৰ হ'লেই আমাৰ মনত চিন্তা আহি যায় গাঁঠিৰ ধন মাটি বিক্ৰী এতিয়া মোদী ডাঙৰীয়াই আমাক কি দিছে আয়ুস্মান ভাৰতৰ কাৰ্ড দিছে আমি বেমাৰ আজাৰ হ'লে পাঁচ লাখ টকালৈকে বিনামূলীয়া আমি ট্ৰিটমেণ্ট ল'ব পাৰোঁ আমাক কি দিছে উজলা গেছ দিছে বজাৰতকৈ তিনিশ টকাৰ দাম আমি কমত পাম এতিয়া আমি কি পাম অৰুণোদয় পাম এতিয়া আমি কি পাম লাখপতি বাইদেউ পাম এতিয়া আমি কি পাম আমাৰ ল'ৰা ছোৱালীৰ কাৰণে চৰকাৰে আৰু চাকৰি খুলি দিব